মাজনী কথা আৰু আবৃত্তিকাৰ সূৰ্য বৰগোহাঁই। তুমি মোৰ মৰমৰ মাজনী, তোমাৰ জন্মৰ পাছৰে পৰা ঘৰখনিত পোহৰেৰে তিৰবিৰাই উজলি উঠিছিল মাজনী। তোমাক লৈ বহুত আশাৰে বাট চাই ৰৈ আছিলোঁ। কল্পনাৰ সাগৰত ডুব গৈ অন্ধ হৈ পৰিছিলোঁ। মোৰ মাজনীয়ে যেতিয়া ভোকত কান্দিবলৈ ধৰিছিল, মাৰাই তেতিয়া তোমাক নিচুকাই চাদৰে ঢাকি গাখীৰ খুৱাইছিল। তোমাৰ কান্দোনৰ সুৰ শুনি মোৰ অন্তৰখনি ভাঙি পৰিছিল। তেতিয়া আলফুলকৈ কোলাত লৈ গাত হাত বুলাই গাইছিলোঁ, আমাৰে মাজনী শুবয়ে বাৰীতে বগৰী ৰুবয়ে, বাৰীতে বগৰী পৰি হৰি গলে, মাজনীয়ে বুটলি খাব। এনেকৈয়ে তুমি মোৰ কোলাত নিদ্ৰিত হৈছিলা মাজনী। নিদ্ৰা দেৱীৰ কোলাৰ পৰা আহি মা মা কৈ চিঞৰি উঠিছিলা। মই তেতিয়া বহুত দৰিদ্ৰ আছিলোঁ মাজনী। এসাঁজ ভাতৰ কাৰণে পেটত গামোচা মাৰি হাহাকাৰ কৰিছিলোঁ। তোমাৰ জন্মৰ পাছত তোমাৰ খাদ্যকণো দিব পৰা নাছিলোঁ মাজনী। আনকি তোমাৰ লাগতিয়াল বস্ত্ৰও দিব পৰা নাছিলোঁ। অন্তৰত কান্দোন মিশ্ৰিত হৈছিল যদিও মাৰাৰ আগত প্ৰকাশ কৰা নাছিলোঁ। বহুত দুখ লাগে সেই অতীতৰ স্মৃতিৰ কাহিনীবোৰলৈ মাজনী। যেতিয়া উৎসৱত ল'ৰা ছোৱালীয়ে নতুন কাপোৰ পিন্ধি ফুৰে, নতুন সাজেৰে উৎফুল্লিত হয়, তেতিয়া মোৰ দুধাৰি চকুলো বৈ যায়। তেতিয়া মই কি কৰিছিলোঁ জানা মাজনী? তোমাৰ দুখ লাগে বুলিয়ে ভমকা ফুলীয়া কাপোৰ আনি হাতেৰে চিলাই দিছিলোঁ। এতিয়া বাৰু উপলব্ধি কৰা জানা সেই অতীতৰ দিনবোৰলৈ? তোমাৰ এবাৰো মনত নপৰেনে সেই অতীতৰ স্মৃতিবোৰলৈ? তোমাক কিমান কষ্ট যাতনাৰে পঢ়া শুনাই ডাঙৰ কৰিলোঁ। তুমি শিক্ষাত আগবাঢ়ি গলা, শিক্ষা আৰু জ্ঞানৰ পাৰ্থক্য বুজি নাপালা। জ্ঞানৰ অধিকাৰী হ'লেহে জ্ঞানৰ পোহৰ বিলাহী দিব পাৰিবা। মা আৰু দেউতাৰ মৰম তুমি অলপো উপলব্ধি নকৰিলা মাজনী। তোমাৰ বিয়াৰ দিনাৰ উৰুলিৰ মাত এতিয়াও ভাহি আহে। ৰভাৰ তলিত বিয়াৰ নামৰ সুৰ শুনি দুগালে দুধাৰি নিজৰাৰ দৰে চকুলো বৈ গৈছিল। অলংকার, ঐ রাম
সেয়াটো সামাজিক নিয়ম, এৰি যাবই লাগিব অতি মৰমৰ মা দেউতাৰ ঘৰখন, এৰিব লাগিব অতি মৰমৰ চেনেহৰ মা দেউতা আৰু ভণ্টি ভাইটি। নতুন ঘৰখনিৰ মৰম পাই মা আৰু দেউতাৰ কথা পাহৰি গলা। তোমাক ডাঙৰ দীঘল কৰা কষ্টৰ মূল্য দিলা মাত্ৰ চকুৰ পানীৰে। আৰু কিমান সহ্য কৰিম তুমি দিয়া দুখৰ বেদনা মাজনী। তুমি পাহৰিলেও পাহৰিব পাৰিম জানো, তুমিতো মোৰেই কণমানি ছোৱালী মাজনী। বুজিছো দুখটো মোৰেই মাজনী, তুমিতো মোৰ ছোৱালী হৈ থকাটো নাই। কোনোবা সম্ভ্ৰান্ত পৰিয়ালৰ তুমি লখিমী বোৱাৰী, তথাপিও মই ভাবো তোমাৰেই কথা। তোমালোক সদায় সুখী হোৱা, তোমালোকৰ সংসাৰৰ সুখ হ'লেই আমিও সুখী মাজনী, তাৰেই আশা।